এই ভিডিওটোত মই কৰিমগঞ্জ ডিষ্ট্ৰিক্টত হৈ যোৱা ক্লাছ 10ৰ প্ৰি ফাইনেল এক্সামিনেশ্যনৰ ইংলিছ কুৱেশ্যন পেপাৰটোৰ পৰা হোল গ্ৰামাৰ সেকশনটো সলভ কৰি দিম সো তোমালোকে ভিডিওটো সম্পূৰ্ণলৈকে চোৱা কিয়নো HSLC 2022 ইংলিছ এক্সামৰ বাবে ভেৰি ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰ পৰা কমন আহিব পাৰে আৰু যদি চেনেলটোত নতুন হৈ থকা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি অল নোটিফিকেশনত ক্লিক কৰি ৰাখিবা এই ধৰণৰ ভিডিওবোৰ পোৱাৰ বাবে আৰু যদি ভিডিওটো এতিয়াও লাইক কৰা নাই তেনেহলে লাইক কৰিবা আৰু তোমাৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰিবা সো লেটস ষ্টাৰ্ট দিস ভিডিও সো তোমালোক ইয়াত সেকশন ডিত চাব পাৰা 80 নম্বৰ কোৱেশ্চন দিয়া আছে চাৰিটা ডিটাৰমিনাৰ্স ফৰ 2 মাৰ্কস তোমালোকৰ 2022 গ্ৰামাৰ কোৱেশ্চন প্যাটাৰ্নটো এনেকুৱাই হ'ব সো তোমালোক এইবোৰ প্ৰেক্টিস কৰিবা fill in the blanks with right determiners she received dash help from his teachers than his parents ইয়াত হ'ব মাছ কিয়নো সেন্টেন্সটো আনকাউন্টেবল নাউনত হৈছে সো ইয়াত আনকাউন্টেবল নাউনৰ লগত খদাই মাছ বহে নেক্সট দিয়া আছে a busy person has dash time to spare ইয়াত হ'ব লিটিল সেন্টেন্সটো নেগেটিভ সেন্সত বুজোৱা হৈছে সো ইয়াত লিটিল হ'ব নেক্সট I gave him dash 1 rupee note ইয়াত হ'ব a যেতিয়া ভাওলেৰ উচ্চাৰণ তোমালোকে দেখিবা ওয়া বা ইউৰ দৰে হয় তেতিয়া ডাইৰেক্টলি তোমালোকে a বহাই দিবা ডিটাৰমিনাৰ্সত কাৰেক্ট হৈ যাব নেক্সট ডি নম্বৰ দিয়া আছে will you give me dash money ডিটাৰমিনাৰ সেন্টেন্সত যেতিয়া ইন্টাৰগেটিভ আৰু নেগেটিভ সেন্টেন্স হ'ব তেতিয়া তোমালোকে এনি বহাবা সো ইয়াত ইন্টাৰগেটিভ সেন্টেন্সটো দিয়া আছে সো ইয়াত হ'ব এনি নেক্সট তোমালোকে চাব পাৰা 19 নম্বৰ দিয়া আছে চাৰিটা প্ৰিপজিশন she bought the pen dash 5 rupees ইয়াত হ'ব for next I congratulated him dash his success প্ৰিপজিশনত congratulated লগত খদাই on বহে সো ইয়াত হ'ব আনসাৰ টু on his success নেক্সট দিয়া আছে he is senior dash me ইয়াত হ'ব টু কিয়নো জুনিয়ৰ সিনিয়ৰ ওয়াৰ্ডবোৰ থাকিলে সেইবোৰৰ লগত খদাই টু বহে নেক্সট man cannot live dash bread alone ইয়াত হ'ব by next দিয়া আছে correct tense if I be a bird I could fly bracket দিয়া আছে be so এটো answer হ'ব if I were a bird I could fly next b number I not take my breakfast yet not take bracket দিয়া আছে so এটো correct কৰিলে হ'ব I have not taken my breakfast yet next তোমালোকে চাব পাৰা 21 number দুটা narration দিয়া আছে a he said I shall post the letter tomorrow এই সেন্টেন্সটো ডাইৰেক্ট নেৰেশনত দিয়া আছে সো তোমালোকে এনসারত ইনডাইৰেক্ট কৰিব লাগিব ইনডাইৰেক্ট হ'ব he said that he would post the letter the next day next b number দিয়া আছে she asked me where I lived এটো দিয়া আছে ইনডাইৰেক্ট সেন্টেন্সত তো তোমালোকে ডাইৰেক্ট কৰিব লাগিব তোমালোকে লিখিবা she said কমা ইনভার্টেড কমা দি পেলাই স্টার্ট কৰিবা আৰু তাৰ আন্ডাৰত লিখিবা where did you lived প্ৰশ্নবোধক চিহ্ন দি পেলাই তোমালোকে আৰু ইন্টাৰগেটিভ ক্লোজ কৰি সেন্টেন্সটো শেষ কৰিবা নেক্সট দি আছে চেঞ্জ দ্য ভয়েস অফ দ্য ফলোইং দুটা ভয়েস চেঞ্জ দিছে who can trust a liar এটো আনসার হ'ব by whom a liar can be trusted next I was invited to the party ইয়াত answer to হ'ব my friend invited me to the party next তোমালোকে চাব পাৰা কম্বাইন দিছে দুটা study hard you will fail in the examination ইয়াত হ'ব study hard or you will fail in the examination only or এটা add কৰিলে হ'ব next where has he gone do you know it to হ'ব do you know where he has gone next দিয়া আছে দুটা অল্টারনেটিভ I have decided to dash the plane ইয়াত হ'ব alter a l t e r to হ'ব next দিয়া আছে their dash condition is very sound ইয়াত হ'ব economic next দিয়া আছে rewrite the following sentences as direct first to দিছে this is the biggest house in the state এটো তোমালোকে comparative degree কৰিব লাগে so comparative degree ললে sentence to হ'ব this is bigger than any other house in this street so তোমালোকে আকো সেন্টেন্স শুনি লোৱা this is bigger than any other house in this street
নেক্সটটো হ'ল शी केम होम yesterday এইটো কৰিবলৈ টেগ কুৱেশ্যন সো টেগ কুৱেশ্যন হ'ব ডিডন্ট शी নেক্সট দি আছে correct the errors in the following sentences first to di ase let us discuss about the matter yat hobo let us discuss the matter about to nohobo next di ase b he prefers milk than tea yat hobo he prefers milk to tea c number please see the pulse of the patient yat hobo please check the pulse of the patient next di ase when you sit to read every day ইয়াত হ'ব when do you sit to read every day আৰু 27 নম্বৰ দিয়া আছে তোমালোকৰ মেক সেন্টেন্স এইবোৰ তোমালোকৰ আমাৰ চেনেলৰ প্লেলিষ্টবোৰ চেক কৰিলে পাই যাবা এইবোৰ আনসাৰ আৰু ট্ৰান্সলেচন আনসাৰবোৰো পাই যাবা সো তোমালোকে কি গ্ৰামাৰ সেকশনৰ ভিডিঅ'বোৰ চাই ল'বা আৰু ইয়াত দিয়া আছে এছে ৰেটিং your স্কুল লাইব্ৰেৰী ফিজিক্যাল এক্সাৰসাইজ ফ্লাড ইন আসাম ইয়াৰ পৰা তোমালোকে বি আৰু সি ইট মিন্স ফিজিক্যাল এক্সারসাইজ আৰু ফ্লাড ইন আসাম এই দুটাৰ ভিডিও অলৰেডি আনসাৰ আপলোড কৰা আছে চেনেলটোত সো তোমালোকে চেক কৰিব পাৰিবা আৰু যদি চেনেলটোত নতুন হৈ থাকা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা সো থ্যাঙ্কস ফৰ ওয়াচিং গুড বাই